Θα είδε το ροζοντόρμο. Ναι. Hi, Assalamu alaikum. Μόι, αζί ακού αχιλού νέξα σμόλ σιούτ. Hello, ভন্টি, তুমি অসমীয়া কথা পাতি আছা, তোমাৰ ঘৰনো ক'ত? হৈয়াত ক'ত আহিছা? মুম্বাইত আহিছোঁ ফুৰিবলৈ। ইমান ডাঙৰ মল। কেনেকুৱা লাগিছে মুম্বাইত আহি? মুম্বাইত ভালেই লাগিছে বাৰু। কাৰ লগত আহিছা? আন্টি আহিছে মোৰ লগত। হয় নেকি? আন্টিকো চিনাকি কৰি দিয়া, ভাল লাগিব। ভালনে? ৱালাইকুম চালাম, ভালনে? আপোনাৰ কেনেকুৱা লাগিছে মুম্বাই আহি? আপোনাৰতো এজ হৈছে, আপুনি ফাৰ্ষ্ট টাইম আহিছে নে আগতো কেতিয়াবা আহিছে? আচ্ছা আচ্ছা। কাৰ ঘৰত আহিছে? আচ্ছা আচ্ছা। তেওঁলোক ইয়াতে থাকে নেকি? মই 2017 চনৰ পৰা আছোঁ, কিন্তু কেতিয়াবা কেতিয়াবা লগ পাওঁ অসমৰ মানুহ। অসমৰ মানুহ পালে এনেও ভাল লাগি যায় নিজৰ মনটো। তাৰপিছত পালোঁ যদি ভিডিঅ' চিডিঅ' কৰিব পৰা নাই, তেতিয়া অলপ শ্বপিং কৰিব আহোঁ, ল'ৰা বোৱাৰীক লৈ আহোঁ যে, তেতিয়া আৰু ভিডিঅ' চিডিঅ' নকৰোঁ। আজি অকলে অকলে আহিছোঁ, ছোৱালী অলপ শ্বপিং কৰিব, সেইদিনাও আহিলে 50% ডিছকাউণ্ট। ভণ্টি তুমি কি কি ল'লা? মুম্বাই আহিলেতো বহুত বস্তু পোৱা যায়। ইমান ডাঙৰ মল চাগৈ মোৰো হৈছিল, অৱশ্যে 2017 চনত আহি। তাৰপিছত ইমান ডাঙৰ মল ময়ো জীৱনত দেখা নাই। অসমলৈ বিগ বাজাৰ বিশাল, সেয়াহে দেখিছোঁ আমি আৰু। ভাল লাগিল তোমাক লগ পাই, ভালকৈ হেৰি কৰা ফুৰা, আৰু মোৰ এড্ৰেছটো লৈ যোৱা, আহিবা আমাৰ ঘৰত ফুৰিবলৈ। আৰু মই ইউটিউবত মাজে মাজে ভিডিঅ' বনাই থাকোঁ, এনেকুৱা অসমৰ মানুহ বিচাৰি ফুৰোঁ। আজি পাই মোৰ মনটো বৰ ভাল লাগিলে। চিকন্দ্ৰাবাদ গৈছিলোঁ, এবাৰ গ'লে নিশ্চয় তোমালোকৰ তাত যাম, তোমাৰ এড্ৰেছটো দিয়া। মই আকৌ চাৰমিনাৰ গৈছোঁ, 3-4 বাৰমান গৈছোঁ, তাতো ভাল লাগিছে। কিন্তু আৰু মুম্বাইখন অলপ বেছিয়ে ভাল লাগে আৰু। আৰু মোৰ ছোৱালীটো গোটেই আউট অফ কাণ্ট্ৰি গৈছে, তথাপি তাই হেঁপাহ নপলাই, সদায় আহি থাকিব লাগে মলে, ইটো ল'বলৈ সিটো ল'বলৈ। ঠিক আছে, ভাল লাগিছে তোমাক লগ পাই। আচ্ছা, ধন্যবাদ, লগ পাম আকৌ কেতিয়াবা। আহিবা আমাৰ তাত ফুৰিবলৈ, মই এড্ৰেছটো লিখি দিওঁ তোমাক। তুমি অসমত গৈ মলটোৰ নাম কি বুলি ক'বা? এখন আগত গ্ৰেণ্ড চেণ্ট্ৰেল মল নাম আছিল, এতিয়া চিউড নেক্সাছ মল নাম হ'ল, নামটো মনত ৰাখিবা। ফাৰ্ষ্ট